আমার শারদীয় শ্রী শ্রী দুর্গা পূজার এয়া আমার দ্বিতীয় বার্ষিক। আৰু আমাৰ মহিলা সমিতিয়ে বহুখিনি কষ্ট হেৰি কৰি তাৰ মাজে কষ্ট সহ্য কৰিও মানে বহুত ঘাত প্ৰতিঘাতৰ মাজেৰে আহি আমি এই পূজাখন কৰিছোঁ। পূজাখন কৰি খুব ভাল লাগিছে আৰু ভালমতেই পূজা হৈ গ'ল। আমাৰ ষষ্ঠী, সপ্তমী, অষ্টমী, নৱমী, আজি দশমী পূজাও ভালমতে হৈ গ'ল। এতিয়া আমি আৰক্ষীৰ নিৰ্দেশ মৰ্মে আজি যদিও গোসাঁই উঠাব লাগিছিল, সেইটো আমাৰ অহাকালিলৈ থৈছোঁ। অহাকালিহে আমি দুৰ্গাদেৱীক বিসৰ্জন দিম। পূজা বুলি আমাৰ হেৰি হৈছে, আৰতি প্ৰতিযোগিতা হৈছে, তাৰপিছত আমাৰ নামো হৈছে অলপ, আৰু আজি সন্ধিয়া কীৰ্তন হ'ব। বছ এইখিনিয়ে। সকলো ভক্তবৰ্গ ৰাইজকে মানে আদৰণি জনাইছোঁ, যাতে সকলোৱে আহে। আমাৰ মহিলাখিনিয়ে যে পূজা কৰিছোঁ, তেখেতসকলে সকলোৱে আহি পেলাই চাওক আৰু আমাকো অলপ মানে আশীৰ্বাদ কৰি যাওক। সেইখিনি